जी युद्ध बा आमी राइजक कोविडर विरुद्धे आमी जिखेनी काम करी आहिसु राइजक हका दिबोले जी निरंतर प्रचेष्टा चलि आहिसे तात आजि आमी एटा उल्लेखयोग्य माइलर खुटा अतिक्रम करिबोले सक्षम होइसु। उत्तर पूब बा एक कथा कब गले पूर्व भारत प्रथम स्वयंक्रिय कोविड हॉस्पिटल आज आम गुवाहाटी मेडिकल कॉलेज प्रांगण उद्बोधन प्राय 150 कोटी टका खरचेरे निर्माण हुआ यह बिल्डिंग आमार सुपर स्पेशलिटीर प्राय 6 डिपार्टमेंट अनार बाबे प्रथमते आम काम आरम्भ करिछिलु। जेतिया कोविड आक्रमण आरम्भ है संक्रमण आरम्भ है तेतिया आमी राज्य सरकारे सिद्धांत लैछिलु जे कोविड शेष नोहोवा पर्यंत इयाक आमी सम्पूर्ण एखन कोविड हस्पिटाललै रूपान्तर करिम। आमार इयात साधारणते हस्पिटल निर्माण करार दरे सेन्ट्रेलाइज एसिर व्यवस्था करा हैछिल किन्तु सेन्ट्रेलाइज एसि थाकिले कोविडर बीजाणु बियपि पड़ार सम्भावना थाके बुली विशेषज्ञ सकले मत प्रकाश करिछिल। तार परिप्रेक्षितत लकडाउन समयते आमि कानाडार परा एटा आल्टा भाइरस रे बा यूवि रेर आमि किछु सरंजाम लै आहुं आरु ताक आमि इयार परा जिबिलाक एयार कंडिशनिंग यूनिट आछे इयात प्राय 20 ए 20 यूनिटर लगे लगे आमि एइ यूवि रेडिएशन जंत्र आमि स्थापन करू। यूवि रेडियो जेतिया एयर कंडिशनर बता जेतिया यूवि रेडिएशनर माजेदि आहिबो तेतिया जदि करबा संक्रमण थाकेओ ताक मूलते एइ यूवि रेडिएशन व्यवस्थाय मारि पेलाबो कारण कोविडर संक्रमणर बा कोविडर बीजाणुतकै यूवि रेडिएशनर बा यूविर पर निगरित रेडिएशनर शक्ति बहुत बेसी प्राय 99% संक्रमण ই নোহোৱা কৰি পেলায়। নতুন দিল্লীৰ এইমছত এই ইউভি ৰেডিয়েশ্যনৰ জৰিয়তে এয়াৰ কণ্ডিশ্যনিং হস্পিটেল সম্পূৰ্ণ কোভিড হস্পিটেললৈ ৰূপান্তৰ কৰা হৈছিল। আজি সেই একেই টেকন'লজি দি আমাৰ গড়কাপ্তানী বিভাগ আৰু আমাৰ HSCC আৰু HLL এই তিনিওটা প্ৰতিষ্ঠানৰ সক্ৰিয় সহযোগত আজি আমি এই কামখিনি কৰিবলৈ সক্ষম হলো। ইয়াতে আমাৰ 200 সিরিয়াস রোগী আপোনালোকে জানে যে কোভিডৰ লগত বাত্ৰা বা কোভিডৰ বাতৰি সংগ্ৰহ কৰি আপোনালোকে এতিয়া বুজি পাইছে যে এবিট সিম্পটমিক রোগী থাকে এবিট এ সিম্পটমিক রোগী থাকে। সিম্পটমিক রোগীসকলক প্ৰপাৰ ট্ৰিটমেণ্ট লাগে। আমি এইখন হস্পিটালত প্ৰথম পৰ্যায়ত এ সিম্পটমিক রোগী পালেও আমি জানো যে অসমত যদি তৃতীয় পর্যায়ত কোভিডৰ সংক্রমণ হয় তেতিয়ালে সিম্পটমিক রোগীসকল অহা আৰম্ভ কৰিব। সো তৃতীয় পর্যায়ৰ কোভিডৰ লগত সাজু হ'ব পৰাকৈ সিম্পটমিক রোগীৰ চিকিৎসা কৰিব পৰাকৈ এই কোভিড হস্পিটালখন আমি নিৰ্মাণ কৰি উলিয়াইছো। ইয়াতে প্ৰায় 60টা ICU থাকিব, ইনটেনসিভ কেয়াৰ ইউনিট 60টা থাকিব, 180খন বিছনা থাকিব রোগীক চিকিৎসা কৰিব পৰা আৰু রোগীক চিকিৎসা কৰিবৰ কাৰণে প্ৰয়োজনীয় যিবিলাক লেবছ লাগে অতি লাগে আমাৰ ডাইৰেক্টলি কোভিডত অতিৰ প্ৰয়োজন নহয় কিন্তু সার্জিক্যাল পেচেন্ট এজনৰ যদি অতি হয় আৰু সার্জিক্যাল পেচেন্ট এজনৰ যদি কোভিড হয় আৰু তেওঁক সার্জাৰি কৰাটো প্ৰয়োজনীয় কোভিডৰ মাজতে তেনেকুৱাও যদি আমি জটিল অস্ত্রোপচার কৰিব পাৰো তেনেকে ইয়াত আমাৰ অপারেশন থিয়েটারও বনোৱা হৈছে আৰু যিমানখিনি আধুনিক ব্যৱস্থা লাগে গোটেইখিনি ইয়াতে আমি সমাবেশিত কৰিব পাৰিছো। জেনেৰেলি সুপার স্পেশালিটি হস্পিটাল বুলি এই প্ৰজেক্টটো নিৰ্মাণ কৰা হৈছিল প্ৰায় 150 কোটি টকা ব্যয় কৰা হৈছিল। কোভিড শেষ হোৱাৰ পিছত আমি আকৌ ইয়াৰ যিটো মূল উদ্দেশ্য তালৈকে আমি ঘূৰি যাম কিন্তু বর্তমান পর্যায়ত কোভিডৰ বাবে এই চিকিৎসালয়খন ডেডিকেটেড হৈ থাকিব আৰু কালি পৰহি আমি
নন সিনট্রমিক পেশেন্ট ইয়াত এডমিশন দিলেও যেতিয়া যেতিয়া সিনট্রমিক পেশেন্ট গ্রো হব ইয়াতে আমি আজি আপোনালোকে দেখিছে যে আমি পেশেন্ট আয়ুর্বেদিকটো লৈ গৈছো সোনাপুরটো লৈ গৈছো এম এম সিটো লৈ গৈছো কিন্তু সিনট্রমিক পেশেন্টক আমি তেনেকে নিব নোৱাৰি সিনট্রমিক পেশেন্টক ট্রিটমেন্ট করার বাবে এইখন আমি ডেডিকেটেড কোভিড হসপিটাল আজির পর আমি আরম্ভ করছো আর মই গুৱাহাটী চিকিৎসা মহাবিদ্যালয় সকলোকে অভিনন্দন জানাইছো আর এই প্রজেক্টর লগত দিনে নিশায় কাম করে থাকা সকলোকে মই ধন্যবাদ জানাইছো আজি আমার স্বাস্থ্য বিভাগের বাবে এটা অতি গুরুত্বপূর্ণ দিন ইমান দিন আমিও চিন্তাত আছিলোঁ যে সিনট্রমিক পেশেন্ট আহিলে আমি কোত কেনেকে ট্রিটমেন্ট করি আজি আমার গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ের এই 200খন বিছনাযুক্ত হসপিটাল 60টা আইসিউয়ে নতুন আইসিউয়ে আমাক এটা ডাঙর সকাহ দিলে মই অসমবাসী রাইজক ধন্যবাদ জানাইছো টুডে উইথ দ্য ইনস্টলেশন অফ ইউভি রেডিয়েশন ফেসিলিটি which we brought from Canada during the lockdown period. We have been able to construct, we have to dedicate a fully equipped COVID hospital for the people of Assam. This COVID hospital will have the capacity to do simultaneous surgery, to do any other simultaneous treatment which may come in association with COVID. Apart from that, this hospital will be fully equipped to treat symptomatic patients of COVID-19 and this will strengthen considerably our resolve to fight against COVID-19. This project has been initiated with the help of Government of India. Government of Assam has also offered its matching share and with an outlay of ₹150 crores. We have completed this project. After COVID-19 is over, this building will function as a super speciality hospital. Also, sir, you think that you have fast-tracked this project so that you can, you know, make it into a dedicated COVID hospital for severe patients. But then, although the numbers of COVID-19 hospitals are increased, but you are able to maintain your recovery rate, you have about 66% recovery rate. So, given the fact that the experience that the other states have, As I told you that in entire Assam our health system is in very very confident state of affairs. Today we have 800 patients but nobody is in panic. Because we have the capacity, we are in a position to treat them. So we have conservatively kept ready, we have kept ready 5,000 beds. Out of that 500-600 will be dedicated for symptomatic treatment. And otherwise also we will be very comfortably, we will be able to treat 5,000 patients spreading across Assam. It is not Guwahati centric. Today I will be in the evening in Tezpur, where I am going to inaugurate another 150-bedded hospital there. So things are moving on in right direction and we are in a position to treat 5,000 patients at a time. Except the night curfew, we are okay with everything. We want night curfew to continue. Rest of the thing, I think we should come back to normal life. But night curfew is helping us. So night curfew should continue. But beyond that, whatever decision Government of India will take, we are happy. Amar etia eku oshubidha nai. Karan amar manuhar majot social distance or message to khub strong kori goise. Manuhe mask byabohar korise. গতিকে মই ভাবো যে শপিং মলে হোক বা স্কুল কলেজে হোক লাহে লাহে আমি সাধারণ জীবন যাত্রালয় ঘুরি যাবর বাবে আমি প্রস্তুত হৈছো খালি স্টেজ ম্যানারত যাব লাগিব আমি যেতিয়া স্কুল কলেজ খুলিম 10 আৰু 12 প্রথমত খুলিব লাগিব লাহে লাহে আমি আগুয়াই যাম তারপর 9 আৰু 11ক মাতিম গতিকে ঠিক তেনেকে শপিং মল খুলিলেও প্রথম 50% শপিং মলৰ ভিতৰ দোকান আমি খুলিব লাগিব
নেক্সট ৰাউণ্ডত নেক্সট ডে 50% যেতিয়া মানুহে সেই জীৱন যাত্ৰাটোৰ লগত সহজ হৈ পৰিব তেতিয়া আমি 100% যাব পাৰোঁ। আমি নিখাৰ সান্ধ্য আইনটো বিচাৰিছোঁ কিন্তু সান্ধ্য আইনটো 7টাৰ জাগাত 9টা বজাৰ পৰা হলেও আপত্তি নাই কিন্তু এই গোটেই সিদ্ধান্ত ভাৰত চৰকাৰে ল'ব আমি নলওঁ। মই আগতে কোনো নহয় যে ভাৰত চৰকাৰে সিদ্ধান্ত ল'ব আমি ৰূপায়ণ কৰিম। আমাক সুধি থাকিলেও আমাৰ উত্তৰ কিয় নাই? সিদ্ধান্ত ল'ব প্ৰধানমন্ত্ৰী লেভেলত, আমি ইয়াৰ পৰা ক'ত বুজি পাম? হ'ব, তো সকলোৱে চাহ একাপ খাওক আৰু বিল্ডিংটো ভালকৈ চাই লওক। ধন্যবাদ। মন্ত্রী হিমন্ত বিশ্ব শর্মা ইতিমধ্যে সংবাদ মাধ্যমত সম্বোধন করে সুপার স্পেশালিটি হাসপাতালত কি কি সুবিধা কি কি সেবা উপলব্ধ হব সেই বিষয়ে সবিস্তারে প্রকাশ করেছে, বর্ণনা করেছে। ইউভি রেডিয়েশন যন্ত্র কানাডার পৰা অনা হয়েছে। কোভিড 19 আক্রান্ত ব্যক্তিসকলৰ চিকিৎসা করার ক্ষেত্র ই এক বিশেষ ফলদায়ক চিকিৎসা হব বলে প্রকাশ করেছে আর তার সমান্তরালক স্বাভাবিক জীবন যাত্রালয় গতি করার কথা উল্লেখ করেছে। আর পর্যায়ক্রমে স্কুল কলেজও খোলা হব, শপিং মল সমূহ খোলা হব আর করোনা মহামারীর বিরুদ্ধে যে যুঁজ সেই যুঁজত জয়ী হব বলে প্রকাশ করেছে।